নমস্কার আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্যতা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে। মই বৰ্তমান ভালে আছোঁ আৰু আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে খুব ধুনীয়া এটা স্কিন কেয়াৰ ৰেমেডি আৰু খুব সহজ ৰেমেডি। যিহেতু মই সহজ সহজ ৰেমেডিবোৰে লৈ আনো আৰু আপোনালোকে সহজ ৰেমেডিবোৰ বেছি ভাল পায় নহয় জানো, সেইকাৰণে আজি খুব ধুনীয়া এটা সহজ ৰেমেডি লৈ আহিছোঁ। আচলতে বহুতৰে এটা কুৱেশ্যন থাকে যে বেচন নাথাকিলে আমি কি লগাব পাৰোঁ, তেনেকুৱা ধৰণে আজি এটা ভিডিঅ' লৈ আহিছোঁ বেচন নাথাকিলে আমি কি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে খুব সহজ, আপোনালোকে ভাল পাব, আপোনালোকে ইউজ কৰিব আৰু ভাল ৰিজাল্ট পাব বুলি আশা কৰিছোঁ। তেনেহ'লে বলক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। যদি ভিডিঅ'টো ভাল পায় এটা লাইক কৰিব আৰু কমেণ্টটো কৰি থৈ যাব, আৰু লগতে যদি আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কল আছে বা ফেমিলিৰ কোনোবা মেম্বাৰক শ্বেয়াৰ কৰিব বিচাৰে তেনেহ'লে শ্বেয়াৰ কৰি দিব। আৰু যদিহে আপুনি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, তেতিয়া মই আগবাঢ়ি যাবলৈ অনুপ্ৰেৰণা পাম। গতিকে বলক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ, আমাক কি কি বস্তু লাগিব সকলোখিনি দেখাই দিওঁ। ধুনীয়া ছালৰ গৰাকী হ'বৰ কাৰণে সকলোৰে মন যায় নহয়নে, আমাৰ সকলোৰে মুখবোৰ যেতিয়া ধুনীয়াকৈ জিলিকি থাকে বা আমাৰ মুখত যেতিয়া গ্ল' থাকে তেতিয়া আমাক কোনো ধৰণৰ মেকআপৰ প্ৰয়োজন নহয়। সেইকাৰণে আজি আমি যদিহে ঘৰুৱা পদ্ধতিৰে কিছুমান বস্তু আমি মুখখনত এপ্লাই কৰি থাকোঁ, সদায় নহয় কিন্তু মাজে মাজে যদি আমি মুখখনত এপ্লাই কৰি থাকোঁ, মুখখন যদি চাফা কৰি থাকোঁ, তেনেহ'লে আমাৰ মুখখন খুব ধুনীয়াকৈ গ্ল' কৰি থাকিব। আমাৰ মুখখন যেতিয়া চাফা হ'ব, ভিতৰৰ পৰা লেতেৰাখিনি ওলাই যাব, তেতিয়া অট'মেটিক আমাৰ মুখখন গ্ল' হ'ব, হয়নে নহয়? গতিকে আপোনালোকে মাজে মাজে সপ্তাহত এবাৰ দুবাৰকৈ আপোনালোকৰ মুখখন ধুনীয়াকৈ কেয়াৰ কৰিব, হোম মেড ৰেমেডি মানে ঘৰুৱা পদ্ধতিৰে ব্যৱহাৰ কৰি পেলাই, কেমিকেল বস্তু ব্যৱহাৰ নকৰিব। ঘৰুৱা যিখিনি আমাৰ বস্তু থাকে, পাকঘৰত আমাৰ সহজ সহজ বস্তু থাকেই, এটা কথা মনত ৰাখিব, যিবোৰ বস্তু আমি খাব পাৰোঁ সেইবোৰ বস্তু আমি লগাবও পাৰোঁ, খালি সকলোৰে স্কিনত সকলো বস্তু নলগাব। মানে সকলো বস্তু যিহেতু সকলো স্কিন টাইপৰ লগত নিমিলে, গতিকে কিছুমান বস্তু লগালে অপকাৰ কৰিব পাৰে। সেইকাৰণে কিছুমান বস্তুৰ লগত যেতিয়া মেটচ কৰি পেলাই মুখত এপ্লাই কৰা হয় তেতিয়া আমাৰ মুখত ধুনীয়া ৰিজাল্ট দিয়ে। গতিকে আজি আমি তিনিটা বস্তু ব্যৱহাৰ কৰিম আৰু তিনিটা বস্তু সকলোৰে ঘৰতে এভেইলেবল থাকিব। গতিকে বোলক কি বস্তু সেয়া চাই লওঁগৈ। মই এখনত লৈ আহিছোঁ, এয়া আছে, ইয়াত আছে কেঁচা গাখীৰ। কেঁচা গাখীৰ ল'ব প্ৰায় 4-5 চামচমানৰ জোখত কেঁচা গাখীৰ ল'ব। কেঁচা গাখীৰ সকলোৰে ঘৰতে থাকেই আৰু পৰাপক্ষত কেঁচা গাখীৰে ল'ব। কিছুমানে মানে কয় যে বইল কৰা গাখীৰ ল'ব পাৰিম। বইল কৰা গাখীৰ আচলতে কি হয়, নিউট্ৰিশ্যন ভিটামিন যিখিনি কমি যায়, সেইকাৰণে আমি পৰাপক্ষত কেঁচা গাখীৰ ব্যৱহাৰ কৰিব লাগে। গতিকে ইয়াত মই কেঁচা গাখীৰ লৈছোঁ আৰু লৈছোঁ, বেচন নাথাকিলে কি ল'ম, আটা, যিটো আমি ৰুটি বনাওঁ সেই আটা। এতিয়া সুধিব ৰঙা আটা নে বগা আটা, যিকোনো ধৰণৰ আটা আপোনালোকে ল'ব পাৰিব। আটাই আমাৰ মুখখন বগা কৰাত সহায় কৰে, চাফা কৰাত সহায় কৰে আৰু আমাৰ মুখখন টাইট কৰাত সহায় কৰে। আটা ভাবিব পাৰি আটাও লগাই নে, হয় আটা আমাৰ স্কিনৰ কাৰণে খুব বেছি ভাল হয়। গতিকে আটা আপুনি ল'ব 1 চামচমানৰ জোখত আৰু লৈছোঁ আমি ইয়াতে অকণমান, ধৰিব পৰা নাই, অকণমান লৈছোঁ সেয়া হালধি। হালধি লৈছোঁ 1 চিকুট, এই আঙুলি দুটা যিমান ল'ব সিমানকৈ আপোনালোকে হালধি ব্যৱহাৰ কৰিব। এতিয়া মই এই গাখীৰখিনি, এয়া আটা মই দি দিছোঁ, আটাই আমাৰ মুখখন খুব ধুনীয়াকৈ চাফা কৰিব। আপোনালোকৰ ওচৰত যদি বেচন নাথাকে তেতিয়াহ'লে আপোনালোকে আটা ব্যৱহাৰ কৰিব পাৰে, আৰু আটাও যদি নাথাকে তেতিয়াহ'লে আপোনালোকে কি ব্যৱহাৰ কৰিব, মচুৰ দাইলৰ পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব বা আপোনালোকে পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰিব, তেনেকুৱা ধৰণৰ বস্তু ব্যৱহাৰ কৰিব পাৰিব। সেইবোৰ খুব ভাল বস্তু হয়, সেইবোৰ বস্তু ব্যৱহাৰ কৰিলে আমাৰ স্কিনৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। ইয়াত দেখিছেনে হালধি ব্যৱহাৰ কৰিছোঁ আমি অকণমান, ধুনীয়াকৈ এনেকৈ পেক বনাই ল'ম, বৰ ডাঠো কৰিব নালাগে আৰু বৰ পাতলো কৰিব নালাগে। ধুনীয়া আমাৰ এটা পেক ৰেডি হৈ গ'ল আৰু এতিয়া আমি এখন মুখখনত এপ্লাই কৰিম। কেঁচা গাখীৰে আমাৰ মুখখন খুব ধুনীয়াকৈ ময়শ্চাৰাইজ কৰিব, আমাৰ মুখখনৰ যিখিনি লেতেৰা থাকিব, ডাৰ্ক স্পট থাকিব সেইখিনি নাইকিয়া কৰিব, আৰু লগতে আটায়ো আমাৰ মুখখন খুব ধুনীয়াকৈ কেয়াৰ কৰিব। মানে আটাত যিহেতু এণ্টি এজিং প্ৰপাৰ্টি থাকে, আমাৰ যি স্কিনখন সুতুৰা সুতুৰি হৈ যায় সেইখিনি আটাই নাইকিয়া কৰিব। আৰু হালধিয়ে যি আমাৰ পিম্পলছ হয়, পিম্পলছৰ দাগ থাকে সেইখিনি আমাৰ হালধিয়ে নাইকিয়া কৰিব। হালধিত এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি থাকে, এণ্টি অক্সিজেন প্ৰপাৰ্টি থাকে, গতিকে হালধিয়ে আমাৰ মুখত খুব ধুনীয়াকৈ কেয়াৰ কৰে। হালধিৰ ব্যৱহাৰটো সকলোৱে কৰে, আপোনালোকে ইয়াত কেঁচা হালধিও ল'ব পাৰে, যদিহে আছে কেঁচা হালধি ব্যৱহাৰ কৰিব পাৰে।
নহলে আপোনালোকে কিনা হালধি ব্যৱহাৰ কৰিব অকণমান যাতে আপোনালোকৰ ৰংটো হালধীয়া হৈ নাযায় আপোনালোকে ডিঙিটো ব্যৱহাৰ কৰিব পাৰে হাততো ব্যৱহাৰ কৰিব পাৰে ক'ৰবালৈ যোৱাৰ আগত যদি আপোনালোকে মুখখনত এপ্লাই কৰিব যাব পাৰে খুব ধুনীয়াকৈ শ্বাইন কৰি থাকিব খুব ধুনীয়া গ্ল' আহি থাকিব মুখত আপোনালোকে পেক হিচাপে ব্যৱহাৰ কৰিলে ৰাখি দিব পাৰিব শুকোৱাৰ সময়লৈকে আৰু যদিহে আপোনালোকে সময় নাই তেতিয়াহ'লে আপোনালোকে একেবাৰে লগোৱাৰ পাছত ধুনীয়াকৈ মাছাজ কৰিব 5 মিনিটমান তাৰপৰা ধুই দিব ধুনীয়াকৈ আৰু মুখখন চাব খুব ধুনীয়াকৈ গ্ল' আহিব এইবোৰ আচলতে বাথৰুম বা কোনোবা জেগাত ভালদৰে কৰিব কৰা বস্তু মই যিহেতু এতিয়া কেমেৰা লাগি আছে সেইকাৰণে মই মানে ভিডিঅ' যিহেতু কৰি আছোঁ সেইকাৰণে মই এতিয়া এনেকৈ কৰিব লগা হৈছে এখন হাতেৰে ধুই থাকিব লগা হৈছে যিহেতু তলত পৰি যায় গতিকে আপোনালোকে যদি কৰে 2 হাতেৰে খুব ধুনীয়াকৈ মাছাজ কৰিব যাতে মুখখনৰ যিখিনি লেতেৰা থাকে সকলোখিনি লেতেৰা বাহিৰ হয় পিম্পলছৰ দাগ ডাৰ্ক স্পট ডাৰ্ক চাৰ্কল এবাৰ ৰেঞ্চ ডাৰ্ক চাৰ্কল হয় এইবোৰ ধুনীয়াকৈ মাছাজ কৰিব নাকৰ ওচৰত ব্লেক হেডছ হোৱাইট হেডছ ইয়াত থাকিব ব্লেক হেডছ সেইখিনি ধুনীয়াকৈ মাছাজ কৰিব সকলোখিনি প্ৰব্লেম নাইকিয়া হ'ব আপোনালোকে এইটো ৰেগুলাৰ ব্যৱহাৰ কৰিলেও কৰিব পাৰে কোনো ধৰণৰ বেয়া নহয় আৰু বা আপোনালোকে দুদিন তিনিদিনৰ মূৰে মূৰে এপ্লাই কৰিব পাৰে বা ক'ৰবালৈ যোৱাৰ আগতে এপ্লাই কৰিব পাৰে সেইটো আপোনালোকৰ কথা কিন্তু যদি ভাল ৰিজাল্ট পাব বিচাৰে তেনেহ'লে আমি কি হয় এদিন কৰিলেতো আমি ভাল ৰিজাল্ট নাপাওঁ গতিকে আমি মাহেকত ধুনীয়াকৈ কৰিব লাগিব এমাহমান কৰিব লাগিব এমাহেকত মানে কিমানবাৰ ধৰক সপ্তাহত 2-3বাৰকৈ কৰি পেলাই গোটেই মন্থটো যদি আমি কৰোঁ তেতিয়াহ'লে আমাৰ মুখখন কিন্তু সঁচাকৈ খুব ধুনীয়া হৈ যাব বিশ্বাস কৰিব তাৰপিছত আপোনালোকে সদায় এপ্লাই কৰিব বিচাৰিব গতিকে এতিয়া মই এনেকৈ কৰি ৰাখি দিম অলপ দেৰি মোৰ যিহেতু সময় আছে গতিকে মই অকণমান দেৰি ৰাখি দিম তাৰপিছত মুখখন ধুনীয়াকৈ ধুই দিম তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু এয়া এতিয়া মই মুখখন প্ৰায় 10 মিনিটমান ৰখাই ৰাখিলোঁ আপোনালোকে 10 মিনিট 5 মিনিট যিমান দেৰি পাৰে সিমান দেৰি ৰাখি দিব আৰু মুখখন মই ধুনীয়াকৈ ধুই আহিছোঁ আৰু চব মুখখন কি ধুনীয়াকৈ গ্ল' কৰি আছে দেখিছেনে কিমান ধুনীয়াকৈ গ্ল' কৰি আছে আৰু মই ইয়াত কোনো ধৰণৰ লাইট মানে বেলেগ লাইট মই ব্যৱহাৰ কৰা নাই জাষ্ট আমাৰ যিটো লাইট থাকে ৰুমৰ সেই লাইটটো আৰু লাগি আছে আৰু চব মুখখন খুব ধুনীয়া এটা গ্ল' আহি আছে গতিকে ৰিজাল্ট আপোনালোকৰ সন্মুখত আপোনালোকে নিশ্চয় ট্ৰাই কৰিব খুব ধুনীয়া ৰিজাল্ট পাব গতিকে ভিডিঅ'টো কেনেকুৱা পালে জনাব আকৌ এটা ভিডিঅ' এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে বাই